তুমি মোক তোমার কপালত সদায় রাখবা, তুমি মোক আঁতরাই নিদিবা, মই যেন তোমার ওসরতে থাকো এই তোমার পরিচয় সেইটে, গতি তুমি সেই লই থাকবা, মই তোমার লগতে আছো বলে ভাববা। তেতিয়া কপালর ফুট তুমি কেতিয়াও নুমুচিবা, মৃত্যুর পিছত তোমার কপালর রঙা ফুট হয়ে মই চিরদিন থাকিম। শিল্পী দিগেন মহন্তই দিয়া কথা রাখিলে পত্নীয়ে, স্বামীর মৃত্যুর পিছতো নমুছিলে কপালর রঙা ফুট। সকা মকা সপোন এটি বলে কৈছে, মই সপোনবিলাক পূরাব নোৱাৰিলো তোমার এনে কৈছে, মানে মোৰ তো সব পূরণ হয়েছে, তুমি সব দিছা আর নালাগে বেলেগে মোক সপোন এনে কৈছো। চকুর পানি ওলাই পেলে কৈছে, জানো মই যাম গৈ চাগে, তুমি মোক তোমার কপালত সদায় রাখবা, তুমি মোক আঁতরাই নিদিবা, মই যেন তোমার ওসরতে থাকো এই কৈছে, তুমি কেতিয়াও তোমার পরিচয়টা নেহেরবা, মই মানে ভাল পাম আর তুমি লই থাকিলে, তোমার পরিচয় সেইটোয়ে, আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ প্ৰথম শ্ৰেণীৰ কণ্ঠশিল্পী তথা গণশিল্পী খগেন মহন্তৰ কনিষ্ঠ ভাতৃ দিগেন মহন্তই বিশ্বকৰ্মা পূজাৰ দিনটোতেই ত্যাগ কৰিলে শেষ নিশ্বাস। গুৱাহাটীত পুত্ৰ তথা অনাতাঁৰ শিল্পী মনমিত মহন্তৰ ঘৰত মঙলবাৰে নিশাই শেষ নিশ্বাস ত্যাগ কৰে দিগেন মহন্তই। আজি কিছুদিনৰ পৰা বেছিকৈ অসুস্থ হৈ আছিলে, আৰু অসুস্থ মানে দেউতাৰটো কেঞ্চাৰ আছিলেই, কিন্তু দেউতাক খাব পৰা হোৱা নাছিলে। তো পৰহি দিনা আমি দেউতাৰ লগত বহুত সময় আমি হস্পিটেলত হেৰি কৰিছোঁ। দেউতা বিৰাট মানে যুদ্ধ কৰিছিল, ভাল পাইছিল, মানে কেতিয়াও হাৰ নামানে, মানে দেউতাই মনৰ জোৰতে জীয়াই আছিলে। কিন্তু শেষত মানে সেইদিনাখন দেউতাই কৈছিলে যে মই বাবা পৰা নাই আৰু, মানে বহুত ভাগৰি গৈছোঁ মই বুলি কৈছে। কালি মানে অকণমান দালি পানী খাব পাৰিছে, পাইপেৰে খাইছে, পৰহি পাইপ লগাই দিছিলে ডক্টৰে, সেইটোতো দেউতাই এনেকুৱা আছে, মই জোৰ পাইছোঁ, এতিয়া মোৰ চিন্তা নাই, এনেকুৱা ধৰণৰ দেউতাৰ স্বভাৱ আছিলে। সেই যিটো তেওঁ এজন শিল্পী হিচাপে যিটো মানে মনোৰঞ্জন মানুহ দিয়াৰ স্বভাৱ, সেইটো অনবৰতেই থাকি গ'ল। মানে নিশাই তেওঁৰ নশ্বৰ দেহ লৈ যোৱা হয় নগাঁৱৰ নিউ আমোলাপট্টিত থকা নিজা বাসগৃহলৈ। বাসগৃহতে গুণমুগ্ধসকলে শেষ শ্ৰদ্ধাঞ্জলি জনালে শিল্পীগৰাকীক। তেখেত কায়িকভাৱে আমাৰ মাজত নাই, তেখেতৰ যি সংগীত, তেখেতৰ যি কণ্ঠ আজিও আমাৰ মাজত আছে আৰু ভৱিষ্যতেও থাকিব, এতিয়াও বাজি আছে, আমাক সদায় উপদেশ দিয়ে আমি কেনেকৈ আগবাঢ়িব লাগিব। সেইকাৰণে আমাৰ এজন অভিভাৱকো আমি হেৰুৱালোঁ। তেখেতৰ যি সংগীত, সেই সংগীত আমাৰ মাজত সদায় জীয়াই থাকিব। তেখেতক কৰপ্ৰান্ত শিল্পী সমাজৰ সভাপতি হিচাপে 2024 চনত কৰপ্ৰান্ত শিল্পী বঁটা প্ৰদান কৰিছিলোঁ। তাৰোপৰি নগাঁৱৰ পেঞ্চনাৰ ভৱনত অনুষ্ঠিত এখন বিশেষ সভাত তেখেতক কণ্ঠস্বৰ্ণ অভিধাৰে সন্মানিত কৰা হৈছিল। আজি এনে এজন ব্যক্তিয়ে আমাৰ মাজৰ পৰা বিদায় লোৱাত কৰপ্ৰান্ত শিল্পী সমাজো অত্যন্ত মৰ্মাহত হৈছোঁ। গীতিকাৰ হিচাপেও স্বীকৃতি লাভ কৰা দিগেন মহন্তৰ অন্যতম চিৰসেউজ গীত হৈছে তুমি ৰোৱা সেই শেৱালিজোপা। উল্লেখযোগ্য যে 2022 বৰ্ষত তেওঁক সুৰ ৰত্ন যজ্ঞ বেজবৰুৱা বঁটা আগবঢ়াইছিল নগাঁৱৰ অগ্ৰণী সামাজিক সাংস্কৃতিক অনুষ্ঠান গান্ধাৰে। 2023 বৰ্ষত নগাঁৱৰে অগ্ৰণী সামাজিক সাংস্কৃতিক অনুষ্ঠান সৃষ্টিয়ে দিগন্ত মহন্তলৈ আগবঢ়াইছিল কলমপৰীয়া শিল্পী বঁটা। এইগৰাকী শিল্পীৰ মৃত্যুৱে শোকৰ ছাঁ পেলাইছে নগাঁৱৰ সাংস্কৃতিক মহলত। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News 18 এপত। News 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News 18 এপ।